Hello everyone, welcome to my HEOJY channel. আপোনালোক নিশ্চয় ভালে কুশলে আছে নহয়নে ভালেৰে থাকক তাকে প্ৰাৰ্থনা জনাইছো আজি মই মোৰ ভিডিঅট কিনো দেখো আহকছন চাও আজি ভাবিছো মই মোৰ ঘৰত কি কি হাক পাচলি কৰো তাকে বুলো আপোনালোকক দেখুৱাম আমি কেনে কৈ হাক পাচলি কৰো তাকে দেখুৱাম আপোনালোকক চাই যাওকছন ইয়া বিলাহী কৰিছো বিলাহী বেছি নহয় চাৰি জোপা পাঁচ জোপামান হ'ব তাকে অলপ অলপকৈ ফুলিছে লগতে নাতিকেইটাই খাবলৈ গোমধান ৰুইছো গোমধানৰো পুলি ওলাইছে আৰু আৰু ইয়া ধনিয়া গছ ঘৰতে এইবোৰ হ'লে মানে খাবলৈ ভাল নহয়নে দৰৱ নিদিয়াকৈ লগতে এইবোৰ ডাংবডি কৰিছো মটৰ কৰিছো এনেই অলপ অলপ আৰু সৰু সৰু ল'ৰাকেইটাই চাবলৈকে দেখুৱাবলৈকে টেঙামৰাও আছে মানে অকল এটা খেতি নহয় কেইবাটাও কৰিছোঁ আৰু এইবোৰ লাইও দিছোঁ মটৰমাহবোৰ অলপ অলপ ডাঙৰ হৈছেগৈ আৰু লফা দেখিছে এনেকুৱা লফা হৈছেগৈ আৰু এইবিলাক লাই শাকৰ মানে ফুল ওলালেগৈ বৰ মানে হেৰিটো ভাল নহয় লাই শাকৰ এইবোৰ টেঙামৰা এইবোৰ কাটি পিনি পাছত জেলি বনাম বুলি ভাবিছোঁ জেলি বনাব লাগিব ৰুটিৰ লগত খাবলৈ এইটো এটা ৰঙা জিলমিল ইয়াৰ গুটিয়ে ছটিয়াইছিলোঁ কিন্তু ভালকৈ নোলালে এইবিলাক লফা দেখিছে নাই আৰু মানে কি মই আগতেও আপোনালোকক প্ৰায় কৈয়ে থাকোঁ আমাৰ ইয়াৰ মাটিবিলাক বহুত বেয়া সেইকাৰণে কৰিলেও মানে শাক পাচলিবিলাক ভাল নহয় তেওঁ আৰু কৰোঁ আৰু ঘৰতে খাবলৈকে দৰৱ নিদিয়াকৈ পোলা লাই ধনিয়া যেনিয়া তেনিয়া ছটিয়াই দিছোঁ আৰু যেনেকৈ হৈছে তেনেকৈ আৰু খাবলৈ আৰু এইবিলাক লাই এইখিনিতে আকৌ এইবোৰ সেৰেঙাকৈ পাছতীয়াকৈ ধনিয়া ছটিওৱা এয়া ওলাইছে সেৰেঙা হ'ল ৰ'দটোতকৈ ওলাইছে হ'লেও আৰু পাছত খাব পৰা হ'বগৈ এনেকৈ এয়া মাটিবোৰ কিমান বেয়া দেখিছে নহয় আৰু দৰৱ পাতি নিদিয়াকৈ ঘৰৰ শাক পাচলিকেইটা খাবলৈও ভাল আৰু সৰু সৰু ল'ৰা ছোৱালী থাকিলে সিহঁতকো খোৱাবলৈ ভাল নহয়নে বাৰু বজাৰৰ শাক পাচলিবোৰ আপুনি আনিলে মানে দুদিনমানৰ পাছতে মানে বেয়াই হৈ যায় সেইবিলাক সাৰ দি থৈ দিয়ে আৰু দৰৱবিলাক দিয়ে যে আমাৰ ইয়াত মানে অকল গোবৰেই দিওঁ আৰু কেতিয়াবা ধৰক এই ব্ৰইলাৰবিলাক যিবিলাক ভুচি বুলি কয় সেইবিলাক আনি দিওঁ আৰু এয়াও পাছতীয়াকৈ সৰু সৰু লাই ওলাইছে পাছতীয়াকৈ ছটিয়াই থোৱা এনেকৈ অকণ অকণকৈ হৈছে বহুত পানী দি থাকিব লাগে পানী নিদিলে মানে মানে বেয়া হৈ যায় চাই যাওকচোন আপোনালোকে মোৰ ঘৰৰ এনেকৈ দেখুৱাইছোঁ এইবিলাকো সৰু সৰু লফা মাটি ফুটি ওলাইছেহে আৰু এইখিনিতে মই কওঁ যিসকলে মোৰ ভিডিঅ' আগৰ পৰাই চাই থাকে তেওঁলোকলৈ অশেষ ধন্যবাদ আৰু যিসকলে নতুনকৈ চায় তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইবটো কৰিব পাহৰি নাযাব আমি আৰু বহুত ডাঙৰ ভিডিঅ' নিদিওঁ সৰু সৰু এটা ভিডিঅ' দিওঁ তাকে আপোনালোকৰ মৰম পালে আগুৱাই যাব পাৰোঁ আজি তাকে মোৰ কেনেকৈনো আমি শাকনি বাৰীখন পাতিছোঁ তাকে অলপ অলপকৈ আপোনালোকক দেখুৱাইছোঁ বৰ বেছি নহয় মানে কম পৰিমাণে আমি কৰোঁ এইবিলাক লাই মানে ৰুইছিলোঁ মই ৰুই দিয়া লাইবিলাক এনেকুৱা হৈছে দেখিছে এইটো এটা মানে কিনাৰটোহেঁত ফটা ফটা এইটোহেঁত গোল পাতবিলাক তিনিবিধমানৰ মানে আছে আৰু লাই এইটো একেবাৰে ফুলা এনেকৈ এইবিলাক এয়া টেঙামৰা কৈছিলোঁ নে আমি টেঙামৰা খাওঁ ইয়াৰ গুটিটোৰ পৰাই জেলি বনাম আৰু ইয়াৰ পাতবিলাক মানে দালিত দি খাওঁ গুটিবোৰো দালিত দি খাব পাৰে আৰু এই পাতবিলাকে পাতত দিওঁ আৰু এজোপা এয়া লাও গছ ৰুইছোঁ পানী লাও বুলি কওঁ আমি ইমানটো বগাইছে কিন্তু ফুল ফুলা নাই
ইবাইনি হুৰু হুৰু ফুলে বিত ফুলিছে হেতু ফুলত মানে নালাগে বুলি কয় ইতিয়া লাগে লগা নাই এই জপা জপা জলুকিয়া গছ ভূত জলুকিয়া এনে কইয়ে লাগিছে ইয়া সাকসন হুৰু হুৰু হৈছে গছ জপা এনেকে আৰু এটো এটা দিঘল জলুকিয়া এইবিলাক মানে আমি ঘৰতে অলপ অলপ কৰোঁ আৰু ঘৰতে এনেই খাবৰ কাৰণে আপোনালোকক তাকে দেখুৱাই গৈছোঁ এইটো এনেকৈ জলকীয়া আৰু এইজোপা এইজোপা ৰঙালাও কৰিছোঁ কিন্তু এতিয়ালৈকে একো হোৱাগৈ নাই এনেকৈ আছে আৰু এইফালে এয়া আমাৰ আলু খেতি অকণমান কেই লাইনমান 7-8 লাইনমান হ'ব আলু খেতি তাকে এয়া ভতিজা ল'ৰাটোৱে চপাইছে আলু বোলে এনেকৈ চপাই দিলেহে আলু ডাঙৰ হয় সেইকাৰণে এনেকৈ আলুগুটি চপাই দিছে পাছত আৰু কেনেকুৱা হয় পাছতহে গম পাম কেনেকুৱা দেখিছে আজি মোৰ শাকনি বাৰীখন ফ্ৰেণ্ডসকল জনাবচোন বাৰু আপোনালোকে ভাল দেখিলে নে বেয়া দেখিলে আৰু এনেকৈয়ে এয়া আলু খেতিকণ এনেকৈয়ে চোতালতে কৰা হৈছে ছাইডতে চেহেৰাবিলাক বাৰু এনেই ভালেই হৈছে পাছত আৰু কি হয় নাজানো এতিয়া এনেকৈ আৰু কৰিছোঁ ভাল দেখিছোঁ পাছত আলুগুটি ওলাই নে নোলায় আৰু যদি ওলায় তেতিয়া আপোনালোকক দেখুৱাম নোলালে আৰু কি কৰিম আৰু উপায় নাই নহয়নে বাৰু কিন্তু চেষ্টাটোতো কৰিছোঁ কি হয় আপোনালোকে চাই যাওকচোন এনেকৈ আলুগুটি চপোৱা হয় ফ্ৰেণ্ডসকল আজিলৈ মই ইমানতে সামৰণি মাৰিছোঁ আজিলৈ আহোঁ বাই